মাননীয় মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা দেৱ আৰু মাননীয় কেন্দ্ৰীয় মন্ত্ৰী সমানন্দ সোণোৱাল দেৱ আৰু মাননীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী দেৱলৈ মাননীয় গৃহমন্ত্ৰী অমিত শ্বাহ দেৱলৈ মই এটা উপহাৰ হিচাপে দিব বিচাৰিছোঁ। সেইটো হৈছে কবিতাৰ আধাৰত দিব বিচাৰিছোঁ। সেইটো হৈছে বিজেপি চৰকাৰৰ মহানতা। জাতি মাতি ভেটি 2014 চনত নৰেন্দ্ৰ মোদীয়ে পালে গাদী। সব্বা আৰু হিমন্ত দেশৰ প্ৰগতি, সব্বা আৰু হিমন্ত দেশৰ উন্নতি, চৌদিশে উন্নয়নৰ বৰ্ণা বলিছে, দুখীয়া নিচলা মুখত হাঁহি বিৰি নিছে, অৰুণোদয় আদি কৰি শত সহস্ৰ আঁচনি, অতিকে মহান লাগে চেনে আঁচনি, দুখীয়া দৰিদ্ৰ শিশু চিকিৎসাৰ বাবে আঁচনি সৃষ্টি কৰে সব্বা হিমন্তই, জীয়াই থকা প্ৰেৰণা দিলে সব্বা হিমন্তই, ইমান মহান আমাৰ জননেতা সব্বা আৰু হিমন্ত মৰমৰ দ্বাৰা, নৰেন্দ্ৰ মোদী আজি বিশ্ব জননেতা, যোগ্যতা ভিত্তিত চাকৰি দিছে সব্বা হিমন্ত দ্বাৰা, ৰাস্তা দিলে দলং দিলে দিলে মেডিকেল কলেজ, মেধাভিত্তিত চাকৰি দিলে যোগ্যজনে পালে, আগৰ দিনত ধনী লোকে চাকৰি ল'লে, মেধা হৈও দুখীয়াজনে অন্তৰত দুখ পালে, সেইনো কথা সব্বা হিমন্তই অনুধাৱন কৰে, তাকে লৈ সব্বা হিমন্তই যোগ্যতা পৰীক্ষা পাতে, বৃদ্ধ পিতৃ মাতৃ সন্তানে ৰাস্তা ঘাটে এৰে, নিৰ্যাতিতৰ পিতৃ মাতৃৰ বাবে প্ৰণাম আঁচনি দিলে, গুৱাহাটী কেবিনেটে নি জিলাই জিলাই পাতে, প্ৰতিখন জিলাৰ উন্নয়ন আৰু কাৰ্যপন্থা ৰচে, অসমত দিলে বসুন্ধৰা, সীমান্তলৈ গ'ল হিমন্ত দাদা, সীমান্তবাসী মৰ্মবেদনা অনুভৱ কৰে, সেই লৈও কেন্দ্ৰত মোদী আৰু অমিত শ্বাহৰ লগত আলোচনাত বহে, কেন্দ্ৰত নৰেন্দ্ৰ আৰু আছে আমাৰ সবানন্দ, ৰাজ্যত হিমন্ত সমস্যা হ'ব অন্ত, এই অভয়বাণী সকলোৱে জানে, হিমন্তই প্ৰতিশ্ৰুতি আখৰে আখৰে পালে, ডাবল ইঞ্জিন ডাবল গাড়ী দিল্লীলৈ চলে, সব্বা হিমন্তই ৰাজ্য হিতাৰ্থে সকলো কামেই কৰে, কোভিড কালত হিমন্তক দেখোঁ 2 বজাৰ ৰাতি, সেইজনেই হ'ল আজি অসমৰ দক্ষ মুখ্যমন্ত্ৰী, যিজনে সমস্যা ৱাদি বিচাৰে, অফিচে অফিচে পৰি থকা ফাইলসমূহ নিষ্পত্তি কামনা কৰে, জয়াই অসম জননী অসম হ'ব শুৱনি, সব্বা হিমন্ত দেশৰ প্ৰগতি, সব্বা হিমন্ত দেশৰ উন্নতি, সব্বা হিমন্ত অসমীৰ ধৰণী, সব্বা হিমন্তই হ'ল দুখীয়াৰ ৰেঙনি। মোৰ পৰিচয়, নাম মোৰ হৰেণ বৰা, সমষ্টি মোৰ বিহপুৰীয়া সেৱাজানী সীমা, পূবত আছে পূব দিক্কং লখিমপুৰ মোৰ জিলা, উত্তৰে আছে অৰুণাচল, দক্ষিণে লোহিত মাজুলী, বিহপুৰীয়াৰ পৰা বদতী ৰোডত 8 কিলোমিটাৰ আহিলেই পাব আমাৰ বদতী জামুগুৰি পঞ্চায়তখনি, পঞ্চায়তৰ আগ চাইডে আমাৰ মধুপুৰ গাঁও, 1 নং 6 তাতে থাকোঁ মই, জয় হিন্দ।